হে আহোম সাম্রাজ্য, হে আহোম। সময় 1228 খ্রিস্টাব্দ, পাটকাই পর্বতর বিশাল পরিধি নেওচি এক নতুন সূর্যোদয়। সেই সময়ত খণ্ড বিখণ্ড হয়ে থাকা সাত রাজক একত্রিত করে এই ভূখণ্ডক দিয়া হল এক নতুন রূপ, যার নাম অসম। ভারতবর্ষর উত্তর পূবত লিখা হয়েছিল এক নতুন অধ্যায়, আর সেই অধ্যায় লিখেছিল মহা শক্তিশালী মহান যোদ্ধা সাত রাজর রজা স্বর্গদেও। প্রায় চারিটা দশকর সুশাসনের পিছত চুকাফার মৃত্যু হয়। বারোশ আটষষ্ঠি খ্রিস্টাব্দ রাজপাটত বহিল চুকাফার পুত্র মহাপ্রতাপী স্বর্গদেও সুসিফা। ঠিক তেতিয়াই নরাদেশর রজাই আহি আক্রমণ করিলে আহোম সাম্রাজ্য। বারোশ একাশি খ্রিস্টাব্দত স্বর্গদেও সুসিফার মৃত্যু হয়। চারিজন রাজকুঁয়রের জ্যেষ্ঠজন বহিল রাজপাটত, তেও আছিল স্বর্গদেও সুবিনফা। বারো বছর শাসন করে স্বর্গদেওর মৃত্যু হয়। সুবিনফার মৃত্যুত 1293 খ্রিস্টাব্দত রাজপাটত বহিল তেওঁর পুত্র স্বর্গদেও সুসাংফা। আহোম সাম্রাজ্যক অধিক শক্তিশালী আর বিস্তার করিবলৈ আরম্ভ হল দাঁতি কাষরীয় রাজ্যর হইতে যুদ্ধ। তেরশ চৌবিশ খ্রিস্টাব্দ প্রথম কমতা যুদ্ধ। আহোম সেনা যুদ্ধত বিজয়ী হয় আর 1332 খ্রিস্টাব্দত মৃত্যু হয় সুসাংফার। সুসাংফার মৃত্যুর পিছতে আরম্ভ হয় রাজপাটর কূটনীতি। চারি কুঁয়রের জ্যেষ্ঠ পুত্র সুসাংফাক পতা হল স্বর্গদেও। লগিলগি কনিষ্ঠ পুত্র সাউ পুলাই ক্ষমতার লোভত কমতাপুরের রজা দুর্লভ নারায়ণের লগ হয়ে আহোম সাম্রাজ্য আক্রমণের অভিসন্ধি রচে, কিন্তু বিফল হয়। প্রায় 32 বছরীয় দীঘলীয় শাসনের পাছত 1364 খ্রিস্টাব্দত সুসাংফার মৃত্যু হয়। উত্তরাধিকারী পুত্র নথকার বাবে সুবিনফার ভাতৃ সুতুফাক
পাঁচ বছরে খালি হৈ থকা ৰাজপাটত অধিষ্ঠিত কৰাৰ সিদ্ধান্ত লোৱা হয়। কিছুদিন পাছত চুতীয়া ৰজাই স্বৰ্গদেৱৰ সৈতে বন্ধুত্বৰ নাটক কৰি চলেৰে 1376 খ্ৰীষ্টাব্দত চাফ্ৰাই নৈ পাৰত স্বৰ্গদেৱক হত্যা কৰে আৰু লগে লগে ৰাজ্যখনৰ 4 বছৰ কাল অস্থিৰ হৈ পৰে। ৮৮ খ্ৰীষ্টাব্দত স্বৰ্গদেৱ সুতুফাৰ ভাতৃ তাও খামঠিক স্বৰ্গদেৱ পতা হয় আৰু লগে লগে ককায়েকৰ হত্যাৰ প্ৰতিশোধ ল'বলৈ তেওঁ আক্ৰমণ কৰে চুতীয়া ৰাজ্যৰ ৰজা। ইফালে স্বৰ্গদেৱৰ অনুপস্থিতিত ডাঙৰ ৰাণীয়ে সৰু ৰাণীক মিছা অপবাদত মৃত্যুদণ্ড দিয়ে। কিন্তু বুঢ়াগোহাঁই মন্ত্ৰীয়ে গৰ্ভৱতী ৰাণীক মনে মনে এখন সৰু নাৱত উঠাই দেহিন নৈৰ বুকুত এৰি দিয়ে। নৈ পাৰত গৰ্ভৱতী ৰাণীক এজন ব্ৰাহ্মণে উদ্ধাৰ কৰে। কিন্তু সন্তান জন্ম দিয়াৰ পিছতেই ৰাণীৰ মৃত্যু হয়। ব্ৰাহ্মণজনে আহোম ৰাজকুমাৰক নিজ সন্তানৰ দৰেই ডাঙৰ কৰে। ডাঙৰ ৰাণীৰ অত্যাচাৰ দিনে দিনে বাঢ়ি গ'ল। সকলো জানিও স্বৰ্গদেৱক তাও খামঠিয়ে ৰাণীক একো নকৰাৰ বাবে 1399 খ্ৰীষ্টাব্দত তেওঁ সিংহাসন চ্যুত কৰি হত্যা কৰোৱা হয়। ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হোৱা সেই আহোম কোঁৱৰক প্ৰায় 9 বছৰৰ পিছত এজন ৰাজবিষয়াই ভ্ৰমণ কালত বিচাৰি পায় আৰু তেওঁকেই 1398 খ্ৰীষ্টাব্দত ৰাজপাটত বহুৱা হয়। সেইজনে স্বৰ্গদেৱ সুদাংফা ওৰফে পামনি কোঁৱৰ। ৰজা হৈ সুদাংফাই কৰিব লগা হ'ল যুদ্ধ। ১৪০৭ খ্ৰীষ্টাব্দত সুদাংফাৰ মৃত্যুত ৰজা হ'ল তেওঁৰ পুত্ৰ স্বৰ্গদেৱ সুজাংফা। 15 বছৰ কাল শাসন কৰি 1422 খ্ৰীষ্টাব্দত সুজাংফাই এৰি গ'ল 4 পুত্ৰ আৰু ৰাজপাটত বহিল বৰপুত্ৰ স্বৰ্গদেৱ সুফাংফা। টিপামৰ এজন মহান ব্যক্তিৰ জীয়াৰী নাং জি কাঙক স্বৰ্গদেৱে বিয়া কৰায় আৰু আহোম সাম্ৰাজ্যত আনন্দেৰে দিন কটায়। সুফাকফাৰ মৃত্যুত 1439 খ্ৰীষ্টাব্দত ৰজা হয় তেওঁৰ পুত্ৰ স্বৰ্গদেৱ সুসেনফা। তেওঁৰ 49 বছৰীয়া শাসনে আহোম সাম্ৰাজ্যক দিলে এক স্থিৰ গতি। সুসেনফাৰ মৃত্যুৰ পিছত 1488 খ্ৰীষ্টাব্দত ৰজা হয় তেওঁৰ পুত্ৰ স্বৰ্গদেৱ সুহানফা।
তেওঁ ৰাজপাতত বহিয়েই যুদ্ধ কৰিবলগা হয় ডিমাচা কছাৰীসকলৰ লগত। আৰু এই যুদ্ধত প্ৰায় 120 আহোম সৈন্যৰ মৃত্যু হয়। এদিন এজন বহিষ্কৃত বিষয়াই স্বৰ্গদেউক তেওঁ ৰাজকোঠাতে আক্ৰমণ কৰি হত্যা কৰে। ১৪৯৩ খ্ৰীষ্টাব্দত সুহানফাৰ পুত্ৰক দিয়া হয় ৰাজশাসনৰ দায়িত্ব, আৰু তেৱে স্বৰ্গদেউ সুপিমফা ৰজা হৈ প্ৰথম দায়িত্ব হিচাপে তেওঁৰ দেউতাকৰ হত্যাকাৰী সেই বিষয়া তাইৰুবনক ধৰি মৃত্যুদণ্ড দিয়ে। মাত্ৰ 4 কাল শাসন কৰিয়েই সুপিমফাৰ মৃত্যু হয়। ১৪৯৭ খ্ৰীষ্টাব্দত ৰজা হয় স্বৰ্গদেউ সুহুংমং। তেওঁক দিহিঙীয়া ৰজা বুলিও জনা যায়। তেওঁৰ শাসনতে আহোম বৰচুৱাত ব্ৰাহ্মণ সমাজৰ প্ৰভাৱ বাঢ়িবলৈ ধৰে। তেখেত আছিল আহোম সাম্ৰাজ্যৰ এজন অন্যতম যুঁজাৰুবীৰ, যিজনে আহোম সাম্ৰাজ্যৰ বিস্তাৰ কৰে। ১৫৩৯ খ্ৰীষ্টাব্দত দিহিঙীয়া ৰজাৰ মৃত্যু হয়, আৰু তেওঁৰ স্থানত স্বৰ্গদেউ পতা হয় তেওঁৰেই পুত্ৰ শুক্লেংমুঙক। আহোম সাম্ৰাজ্য ৰাজধানী গড়গাঁৱলৈ অনাৰ বাবে তেওঁক গড়গঞা ৰজাও বোলা হয়। লগে লগেই প্ৰায় 3,000 কোচ সেনাৰ লগত আৰম্ভ হয় এখন ৰক্তাক্ত যুঁজ। শেষত আহোম জয়ী হয়। ১৫৫৩ খ্ৰীষ্টাব্দত স্বৰ্গদেউৰ মৃত্যুত তেওঁৰ পুত্ৰ ৰাজপাতত বহে। তেওঁ আছিল স্বৰ্গদেউ সুখাম্ফা। সৰুতে ভৰিত দুখ পোৱাৰ বাবে তেওঁক খুৰাৰজাও বোলা হয়। তেওঁৱেই আছিল আটাইতকৈ বেছি সময় শাসন কৰা আহোম স্বৰ্গদেউ। প্ৰায় 50 অধিক কাল তেওঁ দক্ষতাৰে সাম্ৰাজ্য চলাই নিয়ে। ১৬০৩ খ্ৰীষ্টাব্দত সুখাম্ফাৰ মৃত্যুৰ পিছত তেওঁৰ 58 পুত্ৰ স্বৰ্গদেউ সুছেংফা ৰাজপাতত বহে। তেওঁৰ অদম্য শক্তি আৰু বুদ্ধিৰ বাবেই প্ৰতাপ সিংহ আৰু বুদ্ধি স্বৰ্গ নাৰায়ণ নামেৰেও জনাজাত আছিল। হাতীৰ প্ৰতি তেওঁৰ আছিল আকুলতা, আৰু সেইবাবে প্ৰায় 1,000 হাতী ধৰি আনি গজপুৰ নামেৰে এখন নগৰ নিৰ্মাণ কৰিছিল। আহোমৰ এইজন মহান স্বৰ্গদেউৰ বাবে সমগ্ৰ ভাৰতবৰ্ষ নিজৰ অধীনলৈ অনা কোচবিহাৰ পৰ্যন্ত জয়ী হোৱা মোগল শক্তিয়েও সেই সময়লৈকে এই ভূখণ্ডত সোমাব পৰা নাছিল।
1641 খ্রিস্টাব্দত সোসেংফার মৃত্যুর পিছত রাজপাতত বহে বরপুত্র স্বর্গদেউ সুরাম্ফা। ইমানেই দুর্বল আর আবেগিক রজা আছিল যে তুলনিয়া পুত্রর মৃত্যুত শোকত ভাগি পড়ি মরি যাব খুঁজিছিল। ভগা রজা বলেও কোয়া হয়। প্রায় তিন বছরের পিছতেই তেখেতর মৃত্যু হয়। ষোল্লশ চৌরাল্লিশ খ্রিস্টাব্দত সুরাম্ফার মৃত্যুর পিছত রাজপাতত বহিল স্বর্গদেউ সুসিংফা। প্রায়ই বেমারত ভুগি থকা এই রজাক নরিয়া রজা নাম দিয়া হল। ষোল্লশ আটচল্লিশ খ্রিস্টাব্দত সুসিংফার মৃত্যুর পিছত রাজপাতত বহে স্বর্গদেউ সুতমলা। এওক জয়ধ্বজ সিংহ নামেরেও জনা যায়। এতিয়া আছিল বড় অসমর সংকটর সময়। সন্মুখত মীর জুমলা আর তেওঁর বিশাল সৈন্যর দল। আহোম সাম্রাজ্যর ভিতরত হইচই, চৌপাশে হাহাকার, করগাঁও পালেহি মুগল। চলি থাকিল যুদ্ধ। ষোল্লশ তেষষ্ঠি খ্রিস্টাব্দত স্বর্গদেউ জয়ধ্বজ সিংহর মৃত্যু হয়। উত্তরাধিকারী স্বরূপে রাজপাতত বহিল স্বর্গদেউ সুপুংমুং ওরফে শক্রধ্বজ সিংহ। মুগল বাদশাহর অধীনলৈ আহোম সাম্রাজ্য কেতিয়াও নাহে আর বঙাল সেনাক ইয়ার প্রত্যুত্তর দিয়া হব। সেই আছিল চক্রধ্বজ সিংহর বাণী। ষোল্লশ উনসত্তর খ্রিস্টাব্দ স্বর্গদেউ চক্রধ্বজ সিংহর মৃত্যুর পিছত রাজপাতত বহিল তেওঁর ভাতৃ স্বর্গদেউ সুনাথফা ওরফে উদয়াদিত্য সিংহ। আলোচনা হল মোগলক উভতি ধরার। সময় ষোল্লশ একসত্তর খ্রিস্টাব্দ। স্থান শরাইঘাট। আহোম আর মোগলর যুঁজ। মোগলক রোধিবলৈ গড় নির্মাণের কাম জোরদার গতিত চলি আছিল। Thank you.
প্রতিজন অসমীয়ার বুকুত চিরস্মরণীয় হয়ে রুয়া অস্তিত্ব রক্ষার সেই যুদ্ধ, হরাই ঘাতর যুদ্ধ। আহোম তেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ এক অদমনীয় শক্তি হৈ পৰিল, যাৰ অধীনত আন সকলো সৰু ৰাজ্যই আশ্ৰয় ল'লে। ১৬৭৩ খ্ৰীষ্টাব্দত উদয়াদিত্য সিংহৰ মৃত্যুৰ পিছত ক্ষমতাশালী আহোম সাম্ৰাজ্যত চলিল এক কু অভিসন্ধি। ক্ষমতার লোভত লালুখোলা বলিয়া হল, আর তেওঁর চক্রান্তর বলি হল এজন এজন কৈ আহোম রাজকুঁয়ার। এই কু অভিসন্ধি আর ক্ষমতালোভী চক্রান্তর বলি হল ক্রমে স্বর্গদেউ শুক্লাম্ফা, স্বর্গদেউ সুহুম, স্বর্গদেউ সুজিনফা, স্বর্গদেউ সুদৈফা। ১৬৭৯ খ্রিস্টাব্দত মাত্র ১৪ বছর বয়সের এজন চামগুড়িয়া কোঁয়ারক রাজপাটত বহুয়া হল, যার নাম সুলিফা, লড়ারজা নামেরে তেওঁ জনাজাত। লালুখোলার রজা হওয়ার যে সপন আছিল তার মূল বাধা স্বরূপ আছিল মৃত স্বর্গদেউ সুহুমর পুত্র কদাপানি। এফালে মহা শক্তিশালী যুদ্ধ বিদ্যাত নিপুণ কুঁয়ার গদাপানি, আর আনফালে অদম্য সাহসী আর অসীম ধৈর্যর গরাকী তেওঁর পত্নী জয়মতী কুঁয়ারী। লড়ারজার সৈন্যই গদাপানীক বিচারি নাপাই জয়মতীক বন্দী করে আর অবর্ণনীয় নির্যাতন চলায়। যাই অসমীয়া নারীর জাতি প্রেম আর সতীত্বর এক বিরল উদাহরণ। লড়ারজাক হত্যা করা হল। ১৬৮১ খ্রিস্টাব্দত রাজপাটত বহে স্বর্গদেউ সুপাটফা উরফে গদাপানি। আহোম সাম্রাজ্যের এজন অন্যতম পরাক্রমী স্বর্গদেউ গদাপানির ১৬৯৬ খ্রিস্টাব্দত মৃত্যু হয়। গদাপানির মৃত্যুর পিছত বরপুত্র সুফ্রাংফাক উরফে লাইক রাজপাটত বহুয়া হল। মেছাঘরিয়া দামোদর ফুকনের মিছা অভিযোগ শুনি নিজর ভাতৃলেচাইক রাজদোহর অভিযোগত এটা চকু উলিয়াই পেলোৱা হয় আর নামরূপর অরণ্যত হত্যা করা হয়। ১৭০৭ খ্রিস্টাব্দত আহোমর রাজধানী রংপুরলৈ অনা হয়। এইজন স্বর্গদেউক রুদ্রসিংহ নামেরেও জনা যায়।
ৰুদ্ৰসিংহৰ বীৰত্ব আৰু আহোম সেনাৰ ভয়ত কোনো বাহিৰা অপশক্তিয়ে আহোম সাম্ৰাজ্য আক্ৰমণৰ সাহস কৰা নাছিল। বংগদেশলৈকে আহোম সাম্ৰাজ্য বিস্তাৰৰ লক্ষ্য আছিল স্বৰ্গদেউ ৰুদ্ৰসিংহৰ। সোতৰশ সোতৰ খ্ৰীষ্টাব্দত স্বৰ্গদেউ ৰুদ্ৰসিংহৰ মৃত্যুৰ পিছত বৰপুত্ৰ ৰাজপাটত বহে। তেওঁ আছিল স্বৰ্গদেউ শিৱসিংহ। অন্ধবিশ্বাস আৰু অতিমাত্ৰা ধৰ্মীয় প্ৰভাৱৰ ফলত স্বৰ্গদেৱে তেওঁৰ সিংহাসন এৰি তেওঁৰ পত্নী ফুলেশ্বৰী কুঁৱৰীক বৰ জপাতে। তেতিয়াই আহোম সমাজ ব্যৱস্থাত ব্যাপক সালসলনি হয়। হিন্দু ধৰ্মীয় প্ৰথাৰ প্ৰচলনৰ বাবেই ফুলেশ্বৰী কুঁৱৰীয়ে গৌৰীসাগৰ পুখুৰী খন্দুৱাই তাৰ পাৰত নিৰ্মাণ কৰে শিৱদৌল। ফুলেশ্বৰী কুঁৱৰীৰ মৃত্যুৰ পিছত শিৱসিংহৰ দ্বিতীয় পত্নী ফুলেশ্বৰী কুঁৱৰীৰ ভগ্নী অম্বিকা কুঁৱৰীক বৰজা পতা হয় আৰু তেওঁৱেই খন্দুৱাই শিৱসাগৰ পুখুৰী আৰু পাৰত নিৰ্মাণ কৰে ঐতিহাসিক শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল। অম্বিকা কুঁৱৰীৰ মৃত্যুৰ পিছত শিৱসিংহই তেওঁৰ নতুন পত্নী সৰ্বেশ্বৰীক বৰ জপাতে। সোতৰশ চৌৰাল্লিছ খ্ৰীষ্টাব্দত শিৱসিংহৰ মৃত্যুৰ পিছত তেওঁৰ ভাতৃ স্বৰ্গদেউ সুনেনফা ওৰফে প্ৰমত্ত সিংহ ৰাজপাটত বহে আৰু তেওঁৱেই নিৰ্মাণ কৰি উলিয়াই বিশ্ব প্ৰসিদ্ধ ৰংঘৰৰ লগতে গুৱাহাটীৰ শুক্লেশ্বৰ দৌল আৰু ৰুদ্ৰেশ্বৰ দৌল। প্ৰমত্ত সিংহৰ সময়তে আহোম সাম্ৰাজ্যৰ গৰিমাৰ কথা শুনি ত্ৰিপুৰাৰ মহাৰাজে তেওঁৰ ৰাজদূতক স্বৰ্গদেউক লগ ধৰিবলৈ পঠাইছিল। সোতৰশ একাৱন্ন খ্ৰীষ্টাব্দত প্ৰমত্ত সিংহৰ মৃত্যুৰ পিছত তেওঁৰ ভাতৃ স্বৰ্গদেউ সুৰেম্ফা ওৰফে ৰাজেশ্বৰ সিংহ ৰাজপাটত উঠে। ওঠৰ বছৰ কাল শাসন কৰাৰ পিছত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ মৃত্যু হয়। সোতৰশ ঊনসত্তৰ খ্ৰীষ্টাব্দত ৰজা হয় স্বৰ্গদেউ সুনিউফা ওৰফে লক্ষ্মী সিংহ। আৰু সেই সময়ৰে পৰাই আৰম্ভ হয় আহোম সাম্ৰাজ্যৰ খহনীয়া। স্বৰ্গদেউ লক্ষ্মী সিংহৰ মৃত্যুৰ পিছত সোতৰশ আশী খ্ৰীষ্টাব্দত ৰাজপাটত বহে স্বৰ্গদেউ সুহিত পাংফা ওৰফে গৌৰীনাথ সিংহ। মতক সেনাই কৰগাঁৱত জুই লগাই দিয়ে আৰু আৰম্ভ হয় আহোম আৰু মতকৰ যুদ্ধ। সোতৰশ পঁচানব্বৈ খ্ৰীষ্টাব্দত গৌৰীনাথ সিংহৰ মৃত্যু হয় আৰু তেওঁৰ পুত্ৰ স্বৰ্গদেউ সুকিলিংফা ওৰফে কমলেশ্বৰ সিংহ ৰাজপাটত বহে। তেওঁৰ দিনতেই আহোমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ নিয়া হয়।
1810 খ্ৰীষ্টাব্দত স্বৰ্গদেউৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ স্বৰ্গদেউ সুদিনফা উৰফে চন্দ্ৰকান্ত সিংহ ৰাজপাটত বহে। আহোম ৰাজপৰিয়ালৰ ভিতৰুৱা কন্দলৰ বাবেই 1818 খ্ৰীষ্টাব্দত মাত্ৰ এবছৰৰ বাবে স্বৰ্গদেউ পুৰন্দৰ সিংহ ৰজা হয়। ইতিমধ্যে বদন বৰফুকনে অসমলৈ মাতি আনে নিৰ্দয়ী দানৱ সদৃশ মানসেনা। আহোম সাম্ৰাজ্যৰ ইতিহাসৰ সেই কলা দিনবোৰ। প্ৰায় 16,000 হিংস্ৰ মানসেনাই আক্ৰমণ কৰে আহোম সাম্ৰাজ্য। হাজার হাজার লোকর মৃত্যু, কি শিশু, কি তিরোতা, কি বৃদ্ধ, কোন খালি নগর, কেঁচা তেজর নৈ বই গল সোণর অসমত। আৰু তেতিয়াই আগমন ঘটিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ, আৰু আৰম্ভ হ'ল ব্ৰিটিছ আৰু মানৰ মাজত ইয়াণ্ডাব সন্ধি। খ্ৰীষ্টাব্দ আহোম সাম্ৰাজ্যৰ বিৰল 600 বছৰীয়া সোণালী ইতিহাসৰ সামৰণি পৰিল। যদিও আহোম ৰজাৰ শাসনৰ অন্ত পৰিল, কিন্তু আজিও এই ভূখণ্ডৰ ৰক্ষক আৰু বৰ অসম গঢ়োতা সেই মহান আহোম সাম্ৰাজ্যৰ গৰিমা প্ৰতিজন অসমীয়াৰ মন আৰু মগজুত জীপাল হৈ আছে। জয় আহোম সাম্ৰাজ্য! হে আহোম